ফাইনালি উই হ্যাভ কাম টু দ্য স্টেজ য'ত নেকি অহাকালি আমি অরুণোদয় আঁচনিখন আনুষ্ঠানিকভাৱে আমি আৰম্ভ কৰিবলৈ সক্ষম হ'ম। খুব এটা ডিটেইল প্ৰচেছৰ পিছত বি টি এ ডি এৰিয়াক বাদ দি আমাৰ 29 ডিষ্ট্ৰিক্টত এই আঁচনিখনৰ ইমপ্লিমেণ্টেশ্যনৰ কাম আৰম্ভ হ'ব। অৰ্থাৎ 29খন জিলাৰ বেনিফিচিয়াৰীয়ে অহাকালিৰ পৰা এই আঁচনিৰ সুফল লাভ কৰিবলৈ সক্ষম হ'ব। অলৰেডি এছ এম এছ যোগে এই 18 লাখ মানুহৰ এছ এম এছলৈকে মেছেজ গ'ল যে আপুনি অৰুণোদয় বেনিফিচিয়াৰীৰ বাবে নিৰ্বাচিত হৈছে। অহাকালি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমিনগাঁও পেৰেড গ্ৰাউণ্ডৰ পৰা এই অৰুণোদয় আঁচনিখনৰ শুভাৰম্ভণি কৰিব। অহাকালি আমি যিটো পুঁজি দিম, বেছিকেলি এইটো আমি নৱেম্বৰ মাহৰ পুঁজি দিম, তাৰমানে দে আৰ এণ্টাইটলমেণ্ট অৱ দ্য মান্থ অৱ নৱেম্বৰ। গতিকে ডিচেম্বৰতে তেওঁলোকে দুবাৰ পইচা পাব, 1 তাৰিখে 830 টকা পাব, কিন্তু ডিচেম্বৰত যিটো পাব লগা পইচা সেইটো আমি সদায় মাহৰ শেষত দিম। সেই হিচাপৰ পৰা তেওঁলোকে 26 তাৰিখে আৰু এটা পইচা পাব, তাৰপিছত প্ৰত্যেক মাহৰ শেষৰ সপ্তাহত তেওঁলোকে 830 টকাটো পাই পাই গৈ থাকিব। 1ৰ পৰা 6 তাৰিখৰ ভিতৰত একাউণ্টত পুঁজিটো জমা হ'ব। ঠিক তেনেকৈ 26ৰ পৰা 31 তাৰিখৰ ভিতৰত জমা হ'ব ডিচেম্বৰত, জানুৱাৰীটো 26ৰ পৰা 31, ফেব্ৰুৱাৰীত 22ৰ পৰা 28 আৰু মাৰ্চত 26ৰ পৰা 31। এটা অৰুণোদয় কল চেণ্টাৰ থাকিব, যিসকলৰ বেংক একাউণ্টত এই পুঁজিটো জমা নহ'ব কিবা কাৰণত তেওঁলোকে ফোন কৰি সেই কল চেণ্টাৰত জনাব পাৰিব। প্ৰথম পুঁজিটো পোৱাৰ পিছত এখন চিঠি লৈ আমাৰ ডি চি কাৰ্যালয়ৰ পৰা সকলো মানুহৰ ঘৰলৈকে এবাৰ এবাৰ আমি যাম টু পাৰ্চনেলি ভেৰিফাই যে পুঁজিটো আপোনালোকে পালে নে নাই। এবাৰ আমি ফিজিকেলি তেওঁলোকক এলাৰ্ট কৰিম যে আপোনালোকৰ একাউণ্টত পুঁজিটো জমা হৈছে নাই, এবাৰ চাই দিয়ক। চ' 180 ক্ৰোৰ্চ এজ অফ নাও আমাৰ এনেই 200 কোটি লাগে বি টি এ ডিৰ বেনিফিচিয়াৰীখিনি যোগ নোহোৱা কাৰণে 2400 কোটি টকা প্ৰতি বছৰে এই আঁচনিৰ বাবে ব্যয় কৰা হ'ব। আৰু সেই দৃষ্টিকোণৰ পৰা স্বাধীনোত্তৰ অসমত এইটোৱে আটাইতকৈ ষ্টেট গভৰ্ণমেণ্টে লোৱা ডাঙৰ স্কীম। ইয়াত এটা প্ৰত্যেক বছৰত এটা মাহত অৰুণোদয় মাহ হিচাপে আমি পালন কৰিম, য'ত মানুহে এক্সিট ৰুট পাব, অৰ্থাৎ অৰুণোদয় লগো প্ৰত্যেক ঘৰত আমি লগাম। কিছুমানৰ ঘৰত চাকৰি হৈ গ'ল, কিছুমানে এখন ট্ৰেক্টৰ কিনি ল'লে, চ' আমি এক্সিট ৰুটো মানুহখিনিক দিম যে মই অৰুণোদয়ৰ পৰা এতিয়া ওলাই আহিব খোজোঁ। এইটো নহয় যে একেবোৰ মানুহে সদায় অৰুণোদয় পাই থাকিব, বছৰৰ এটা মাহত অৰুণোদয় ছাৰ্ভে হ'ব আৰু দে উইল গেট এ এক্সিট ৰুট, তেওঁলোকে ওলাই আহিব পাৰিব। আৰু কোনো চৰকাৰী চাকৰিয়াল থকা ফেমিলি বা চৰকাৰী চাকৰিয়ালে যদি অৰুণোদয় আঁচনি লয়, সিমান টকা তেওঁ দৰমহাৰ পৰা কাটি লোৱা হ'ব। অৰুণোদয় আঁচনিত যদি চৰকাৰী কৰ্মচাৰীয়ে বেনিফিচিয়াৰী হিচাপে সোমাইছে বা ফেমিলি সোমাইছে, সেইটো আমাক ইনফৰ্ম কৰিব পাৰিব, কাৰণ দুবাৰ দৰমহা দিয়াটো নিয়ম নহয় গভৰ্ণমেণ্টত। উই কেনট পে চেলাৰি 2 টাইমছ, যে এবাৰ অৰুণোদয়ৰ জৰিয়তে দিলোঁ, এবাৰ নিজৰ পে বিলত দিলোঁ। পেঞ্চনেও নাপাব, নোপোৱা লিষ্টখন আছে পেঞ্চন, যাৰ ঘৰত গাড়ী আছে, ফ্ৰিজ আছে, ট্ৰেক্টৰ আছে, ডেট লিষ্ট ইজ আপোনালোকৰ হেণ্ড আউটটোত আমি দি দিছোঁ।